নমস্কাৰ বন্ধুসকল এডিয়াৰীত যিসকল কেণ্ডিডেটছ কোৱালিফাই কৰিলে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ আপোনালোক সকলোৱে গম পায় যে আপোনালোকৰ ডেটছসমূহ চমু চাপিছেহিয়ে গ্ৰেড থ্ৰী দহ তাৰিখে দিব আৰু গ্ৰেড ফ'ৰো ন তাৰিখে দিব কেইজনমান কেণ্ডিডেটছৰ অলপ কনফিউজন আছিলে বিশেষকৈ চাহ জনগোষ্ঠীৰ কেণ্ডিডেটসকলৰ তেওঁলোকৰ ভেলিউটো ক'ত বুলি ঠিক আছে ত' এইখন চাওক এইখন আপোনাৰ অসম চৰকাৰৰ ফালৰ পৰা ৰিলিজ কৰিছিলে ইয়াত আপোনালোকে চাওক তাৰিখটো দিয়া আছে লগতে স্থানসমূহ দিয়া আছে ন জানুৱাৰী তাৰিখে এডিয়াৰী উত্তীৰ্ণ চতুৰ্থ বৰ্গৰ প্ৰাৰ্থীসকল ঠিক আছে কোনটো জেগাত দিব লিখা আছে জ্যোতি বিষ্ণু আন্তৰ্জাতিক কোলামন্দিৰ খানাপাৰা দিনৰ এঘাৰটা বজাৰ পৰা দহ জানুৱাৰী তাৰিখে এডিয়াৰী উত্তীৰ্ণ হোৱা তৃতীয় বৰ্গৰ কেণ্ডিডেটছসকল লোকেশ্যনটো হৈ গ'ল আপোনালোকৰ অৰ্জুন ভোগেশ্বৰ বৰুৱা ক্ৰীড়া প্ৰকল্প সৰু সজাই দিনৰ এঘাৰটা বজাৰ পৰা আৰু বাৰ জানুৱাৰী তাৰিখে এডিয়াৰী যিসকল চাহ জনগোষ্ঠী কেণ্ডিডেটছ আছিলে তেওঁলোকক দিয়া হ'ব আপোনালোকৰ লোকেশ্যনটো হৈ গ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় প্ৰেক্ষাগৃহ ভঙাগড় আৰু বিয়লি চাৰি বজাৰ পৰা ঠিক আছে ত' এইটোৱে আছিলে আপোনালোকৰ স্থানসমূহ চাহ জনগোষ্ঠী কেণ্ডিডেটছসকলৰ কনফিউজ নহ'ব কাৰণ এটা ডিপাৰ্টমেণ্ট আছিলে যোনটো এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্ট তাত আপোনালোকৰ এপইণ্টমেণ্টসমূহ গুৱাহাটী ইউনিভাৰ্চিটিত দিয়া হ'ব ত' বাকী যিসকলৰ কাৰণে তেনেকৈ তেনেকৈ তেওঁলোকে ৰিলিজ কৰা নাই তেওঁলোকে এপইণ্টমেণ্টসমূহ জি এম চিত দিয়া হ'ব প্ৰেক্ষাগৃ জি এম চি প্ৰেক্ষাগৃহত ঠিক আছে ত' এইটো আছিলে আপোনালোকৰ কনফিউজনটো আশা কৰোঁ দূৰ হ'ল ত' নেক্সট উইকত লগ পোৱাৰ আজিলৈ ইমানে আছিলে ধন্যবাদ